আজি 5 আগষ্ট লোকপ্রিয় গোপীনাথ বৰদলৈ পুণ্যতিথি। আজি দিনটোতে আলাবৈটো 10,000 সৈনিকে জাতিৰ হকে প্ৰাণ আহুতি দিছিল। আজিৰ এই পবিত্ৰ দিনটো অসম চৰকাৰে লোককল্যাণ দিৱস হিচাপে প্ৰথমবাৰৰ বাবে পালন কৰিছে। লোককল্যাণ দিৱসৰ লগত সংগতি ৰাখি আমি লোককল্যাণ বঁটাও আগবঢ়াইছোঁ। অসমৰ জিলা পৰ্যায়ৰ পৰা ৰাজ্যিক পৰ্যায়লৈ সততা, নিষ্ঠা আৰু কৰ্মদক্ষতা দেখুওৱা চৰকাৰী কৰ্মচাৰীসকলক এই লোককল্যাণ বঁটা প্ৰদান কৰা হয়। এবছৰ তেওঁলোকৰ চাকৰিৰ ম্যাদ বৃদ্ধি কৰা হয়, স্মাৰক বঁটা দিয়া হয় আৰু 25,000 টকা নগদ পুৰস্কাৰ দিয়া হয়। লোককল্যাণ দিৱসৰ লগত সংগতি ৰাখি ছেক্ৰেটেৰিয়েটত আমি যিমানবিলাক পুৰণা ফাইল আছিলে প্ৰায় 3,24,000 তাক আমি কেটেগৰাইজেশ্যন কৰিলোঁ। 48,000 ফাইল ৰানিং ফাইল আমাৰ চলি থাকিব, বাকী কিছু ফাইল যি বহু পুৰণা আৰু চৰকাৰী নিয়মমতে প্ৰয়োজন নাই তাক আমি কাটি পেলালোঁ আৰু বাকী ফাইলসমূহ আমাৰ ৰেকৰ্ড ৰুমত আজিৰ পৰা জমা হ'ব। গতিকে ছেক্ৰেটেৰিয়েটখনত এক প্ৰকাৰ মেনুৱেল ফাইল আমি মাত্ৰ 48,000 দেখা পাম, যি 3,24,000 আছিলে। এই 48,000 মেনুৱেল ফাইলো অহা 2 অক্টোবৰৰ পৰা ডিজিটেল হৈ যাব আৰু অসম সচিবালয়টো সম্পূৰ্ণ পেপাৰলেছ অফিচলৈ ৰূপান্তৰ হ'ব। আজি লোককল্যাণ দিৱসত তাৰ আমি এক শুভ আৰম্ভণি কৰিলোঁ। সমান্তৰালভাৱে কিছুদিন আগতে আমি সদ্ভাৱনা মিছন সদ্ভাৱনা আৰম্ভ কৰিছিলোঁ, যাৰ উদ্দেশ্য আছিল ছেক্ৰেটেৰিয়েটত কাৰোবাৰ যদি কাম বহুদিনে হৈ থকা নাই, ফাইল পৰি আছে, তেওঁলোকে কম্পিউটাৰ বা পৰ্টেলৰ জৰিয়তে আমি জনালে আমি তাক নিষ্পত্তি কৰিম। আজি 100% অভিযোগ আমি নিষ্পত্তি কৰিলোঁ আৰু লোককল্যাণ দিৱস আমি পালন কৰিলোঁ। প্ৰথমে মিছন বসুন্ধৰা আমি 100% নিষ্পত্তি কৰিলোঁ, আজি আমি সদ্ভাৱনা আমি 100% নিষ্পত্তি কৰিলোঁ। মই ভাবোঁ যে লোকসেৱাৰ ক্ষেত্ৰত অসম এখন আদৰ্শ ৰাজ্যলৈ ৰূপান্তৰ হ'ব। আমি কৰ্মচাৰীসকলৰ বাবে ছেক্ৰেটেৰিয়েটত কিছু সুবিধা বঢ়াবৰ কাৰণে চিন্তা কৰিছোঁ আৰু আপোনালোকক সময়ে সময়ে গম পাই থাকিব। বেছিকেলি ভিজিটৰ্ছ যাতে ছেক্ৰেটেৰিয়েটত আহিবই নালাগে। জোনাইৰ পৰা যদি কোনোবা এজন মানুহে কম্পিউটাৰত তেওঁৰ ছাবজেক্ট মেটাৰটো জনাই দিয়ে, ইয়াত আমি গম পাম আৰু তেওঁলোকৰ কামটো আমি কৰি দিম, তেওঁ নাহিলেও হ'ব আৰু এই গোটেই বিষয়টো আমি ডিজিটেলি আমি ৰক্ষা আমি চাই থাকিব পাৰিম। তাৰোপৰি অসম ছেক্ৰেটেৰিয়েটত যাতে কেতিয়াবা দুৰ্ঘটনা নহয়, মানুহ আহিলে আমি যাতে গম পাওঁ, কোনো অশান্তি হ'ব নোৱাৰে, আইন শৃংখলাৰ পৰিস্থিতি হ'ব নোৱাৰে, তাৰ কাৰণে আমি এটা CCTV নেটৱৰ্কো আৰম্ভ কৰিছোঁ। আমি ৰঞ্জিত দাস ডাঙৰীয়া আৰু মই মুকলি কৰিছোঁ, আপোনালোকে এটা চাই যাব পাৰিব। 2 অক্টোবৰত মিছন বসুন্ধৰা আৰম্ভ হ'ব আৰু ছেক্ৰেটেৰিয়েটত সিদিনাখনৰ পৰা পেপাৰ নোহোৱা হৈ যাব, চব ই ফাইল হ'ব, ইলেক্ট্ৰনিক ফাইল হ'ব।